আপোনালোকে এতিয়াৰ পৰা আৰু অলপ সাৱধানে থাকিব, কাৰণ অপৰাধীজন ইমানেই নিষ্ঠুৰ যে অপৰাধ কৰোঁতে আপোন পৰ কাকো নেচায়, আৰু তেওঁৰ ৰাস্তাত অহা সকলোকে সি মোহাৰি গচকি মাৰে। অনন্তই যি কৰিছে বহুতেই বেয়া কৰিছে। বহুত বেয়া? কি বেয়া কৰিলেনো? সি মোৰ লগত খেলিছে, মোৰ লগত। কি খেলিছে তুমি বুজাই কোৱাচোন। তোমাক ক'লে তুমি বুজি নাপাবা। মোৰ লাইফটো শেষ কৰাৰ আঁৰত ই অনন্ত।